Hello everyone! কি খবৰ ভালনে? আসামিস কিচেন এণ্ড ব্লগছ লৈ স্বাগতম। আজি দেখা হৈছে বহুত ধুনীয়া আৰু টেষ্টি ইয়াম্মি আপোনালোকৰ বাবে লৈ আহিছোঁ আমৰ মুৰব্বা। একদম ইনষ্টেণ্ট আপোনালোকৰ ঘৰত 10-12 মিনিটৰ ভিতৰত আপোনালোকৰ ঘৰত বনাব পাৰিব। কেঁচা আম লৈ আহিব, আজিকালি ঘৰত চবতে থাকে আৰু বজাৰত এভেইলেবল আছে এতিয়া কেঁচা আম। আৰু এইখিনি বনাই আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী আলহীক দিব পাৰিব। ভাত খোৱাৰ পিছত আলহীক ডেজাৰ্ট হিচাপে দিব পাৰিব। খাবলৈ সঁচাকৈ খুবেই ধুনীয়া হয় আৰু বহুত টেষ্টি হয়, ইয়াম্মি হয়। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। প্ৰথমতে দেখা পাইছে মই আমখিনি বাকলিখিনি ধুনীয়াকৈ গুচাই লৈছোঁ আৰু ইমান ধুনীয়া ফ্লেভাৰ আহি আছে ন, ধুনীয়া আমৰ কেঁচা আমৰ স্মেলটো বহুত ধুনীয়া লাগে, হয়নে নাই? মই গোটা আম লৈছোঁ। গোটা আমখিনি মই ফৰ্ক দি পেলাই, চামুচ দি পেলাই, কাটা চামুচ দি পেলাই আপোনালোকে এনেকৈ ফুটা ফুটা কৰি যাব। আৰু মুৰব্বা বনালে ফুটা ফুটা কৰিবই লাগিব, হয়নে নাই? যিসকলে মুৰব্বা বনাইছে সেইসকলে গম পায়। আপোনালোকে 3-4-5টামান আম লৈ পেলাই একবাৰ বনাই কিনে ট্ৰাই কৰি চাবচোন, খাবলৈ খুব টেষ্টি হয়। আৰু সম্পূৰ্ণ গোটেইকেইটা মোৰ ফুটা ফুটা কৰা হৈ গ'ল আৰু সৰু সৰুকৈ ইয়াতে পিচ কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে পিচ কৰি কৰি ফুটা ফুটা কৰিব পাৰে, কিন্তু এনেকৈ সহজত মানে ফুটা ফুটা হৈ যায়। তে প্ৰথমতে আপোনালোকে গোটাকে ফুটা ফুটা কৰি ল'ব, আমৰ শেপত কাটি ল'ব। তো মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, আপোনালোকৰ যেনেকৈ সুবিধা হয় কাটি ল'ব। আৰু সঁচাকৈ খাবলৈ খুবেই ধুনীয়া হয়। যিসকলে এনেকৈ ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰিব আৰু মোক জনাব নাপাহৰিব কমেণ্টত। তেনে চাব পাৰিছে মোৰ পিচ কৰা হৈ গ'ল গোটেইকেইটা আৰু আমৰ মাজত গুটি আছিল, এইখিনি আঁতৰাই লৈছোঁ মই আৰু এইখিনি ধুনীয়াকৈ ধুই লৈছোঁ। আপোনালোকে ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই যাব, স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে ভিডিঅ'টো বুজি নাপাব। তো ইয়াতে মই লৈছোঁ চূণ। গম পাইছে যি আমি পাণ খাওঁ ন, পাণৰ লগত চূণ ব্যৱহাৰ কৰোঁ, সেইখিনি চূণ মই ইয়াতে 1 চামুচতকৈ কম লৈছোঁ, 1/2 চামুচতকৈ কম লৈছোঁ। তাতে অকণমান পানী মিহলাই ধুনীয়াকৈ মই মিক্স কৰি লৈছোঁ, চূণখিনি গুলি লৈছোঁ, দেখা পাইছে আপোনালোকে? আৰু আমৰ মই পিচ কৰা আমখিনি ইয়াতে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। বেছি চূণ ল'ব নালাগে, 1/2 টিস্পুনকৈ কম লৈছোঁ আৰু ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। দেখা পাইছে আমখিনি ফুটা ফুটা আমখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। আৰু আপোনালোকে এই আমখিনি ভালদৰে মিহলাই অকণমান পানী দি পেলাই 1 ঘণ্টামান আপোনালোকে ৰাখিব পাৰে। ধুনীয়াকৈ চাব পাৰিছে মই মিক্স কৰি লৈছোঁ, মাত্ৰ 1 ঘণ্টা ৰাখিব। টাইমটো ঘড়ীত চাই ল'ব, চাই ল'লে আপোনালোকৰ সুবিধা হ'ব। এতিয়া মই 1 ঘণ্টাৰ পিছত আকৌ লগ পাই আছোঁ, চাব পাৰিছে একদম ধুনীয়া হৈ আছে। এতিয়া ভালদৰে মই ধুই দিছোঁ, এনেকৈ 4-5 বাৰ 6 বাৰমান ভালদৰে চূণবিলাক আঁতৰাই ল'ব, ভালদৰে ধুই ল'ব। ধোৱাৰ পিছত কেৰাহী বহাই ল'ব আৰু ইয়াতে মই দিছোঁ 1 কাপ চেনি লৈছোঁ, 2 কাপ পানী লৈছোঁ। আপোনালোকে যি কাপেৰে চেনি জোখে সেই কাপেৰে আপোনালোকে পানী দিব 2 কাপ, তেনেহ'লে হৈ যাব। আৰু ইয়াতে মই দিছোঁ ডালচেনি দিছোঁ, ইলাইচি দিছোঁ আৰু কেইটামান লং দিছোঁ। ইলাইচিখিনি 4-5টা লৈছোঁ, সেইখিনি থেতালি দিছোঁ, কিন্তু আপোনালোকে অলপ কম দিলেও ভাল লাগিব। যিসকলে ষ্ট্ৰং ফ্লেভাৰ ভাল পায় সেইসকলেও বেছিকৈ দিব পাৰে আৰু যিসকলে ফ্লেভাৰটো অকণমান কম ভাল পায় তাত আপোনালোকে কমকৈ দিব পাৰে। আৰু যেতিয়া উতলি আহিব চেনিখিনি পানীৰ লগত, আমখিনি ধোৱা আছিল ন, চূণত তিয়াই আছিলে পিছত ধোৱা আছিলে, ধুই পেলাই ধুনীয়াকৈ মই ইয়াতে দি দিছোঁ চেনি পানীত। আৰু এতিয়া ধুনীয়াকৈ মই লৰাই দিছোঁ আৰু ফ্লেমটো হাইট ৰাখিছোঁ, মিডিয়ামত ৰখা নাই, ল'ত ৰখা নাই। এতিয়া মই ঢাকি দিছোঁ, যেতিয়া উতলি আহিব তেতিয়া অলপ পিছে পিছে মই চেক কৰি যাম কিমানখিনি হৈছে। কিন্তু মই 5-6 বছৰমান আগত বনাইছিলোঁ, মাহীয়ে মোক শিকাই দিছিলে এই ৰেচিপিটো। মাহীৰ পৰাই ফোন কৰি সুধি লৈছিলোঁ, খাবলৈ খুবেই ধুনীয়া হয় ন, সেইটো কাৰণে আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিছোঁ। 5-10 মিনিট পিছে পিছে মই চেক কৰি আছোঁ, দেখা পাইছোঁ পানীখিনি, চেনি পানীখিনি এতিয়ালৈকে শুকুৱাই নাই। হেল্ল', এইবিধ কিন্তু আমৰ মুৰব্বাটো খাবলৈ খুবেই ধুনীয়া হয়। আমি যেতিয়া 2-3 পঢ়োঁ ন, তেতিয়া মানে খুৰীৰ ঘৰত যাওঁ আৰু খুৰী এনেকৈ ৰুটিৰ লগত আমাক পৰঠাৰ লগত খাবলৈ দিয়ে, খুব ভাল লাগে। 1 পিচকৈ দিয়ে, মন যায় আৰু 1 পিচ খাবলৈ, কিন্তু অলপ সৰু টাইমত থাকে ন, খুজিবলৈ বেয়া লাগে। সৰুকালৰ কথা ন, মানে বহুত লাজ লাগে আৰু তেতিয়া মোৰ, তেতিয়া মানে খুৰী নতুনকৈ বিয়া হৈ আহিছিলে, সেইবিলাক কিছুমান কথা মনত পৰে। এতিয়া মানে আজি 5 বছৰমান আগত মানে মোৰ মাহীয়ে কৈছিলে বনোৱা কথাটো, বনাইছিলোঁ, খাই কিনে বহুত ভাল লাগিছিল। তেতিয়া মই অকণমান জলকীয়া দিছিলোঁ, বহুত জ্বলা হৈ গৈছিলে, মানে ট্ৰেইন কৰি আছে পালোঁ, ভাবি আছোঁ গৰম কৰি গৈছিলে আমাম ন। আৰু ভাবিছোঁ সন্ধিয়াৰ পৰা বনাই মেলি থাকোঁ, ৰাতি হৈ গ'ল, বাজি গৈছে এতিয়া 7টা বাজি গৈছে। তো ভাবি আছোঁ বনাওঁ, আপোনালোকৰ মাজতে শ্বেয়াৰ কৰোঁ। চাবচোন আমৰ আচাৰটো খোৱা যায়, সেইটো বেলেগ সোৱাদ হয়, কিন্তু এনেকৈ চেনিৰ লগত যিটো টেষ্টি হয় ন, এইটো ভাত খোৱাৰ পিছত খাব দিবচোন, ডেজাৰ্ট হিচাপে বিৰাট টেষ্টি লাগে, ইয়াম্মি লাগে। আৰু যিসকল চাই আছে, নতুনকৈ চাই আছে এই ৰেচিপিটো,
প্লিজ কমেন্টে জানাবো আর আগতে যিসকলে বনাইছে সেইসকলে কমেন্টে জানাবো যিসকলে চাই আছে মোৰ চেনেলটো তো প্লিজ আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আর কাহা থাকা বেল আইকনটো প্রেস কৰি অল কৰি দিব কারণ নতুন নতুন ধুনীয়া ভিডিও লৈ আহিম আপোনালোকৰ মাজত আপোনালোকে নিশ্চয় ভাল পাব আর মই বিয়াৰ ব্লগ দি আছো চাব নাপাহৰিব চাই লৈ কিনে কথা পাতোতে পাতোতে মোৰ দেখা পাইছে পানীখিনি বহুতখিনি কমিছে আর অকণমান কমিব লাগিব অকণমান পানীটো কমিব লাগিব খুবই ভাল লাগিব ধুনীয়া এটা সেন্ট ওলাই আছে লং ইলাচিৰ পৰা দালচেনিৰ পৰা মই ভিডিঅ'টো যোগেদি আপোনালোকক দেখাই দি আছোঁ আপোনালোকে স্কিপ নকৰিব চাব পাৰিছে পানীখিনি বহুতখিনি কমি গৈছে অকণমান অকণমান আছে অকণমান এনেকৈ জোল টাইপ থাকিলে চিৰাৰ দৰে লাগে বেছি ধুনীয়া লাগে একদম মিঠাইৰ দৰে লাগে তো মই কৈছোঁ ডেজাৰ্ট হিচাপে আপোনালোকে ভাত খোৱাৰ পিছত আলহীক দিব পাৰে চাৰ্ভ কৰিব পাৰে আৰু বিশেষকৈ সৰু ল'ৰা ছোৱালী আলহী খাই কিনে খুবেই ভাল পাব তো বহুত টেষ্টি হয় তো আপোনালোকে ইউনিক ৰেচিপি কেতিয়াবা ট্ৰাই কৰা নাই যিসকলে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰিব কিনে চাব যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক এটা কৰিব আৰু যিসকলে চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাহতে বেল আইকনটো প্রেস কৰি অল কৰি দিব আৰু ভিডিঅ'টো ফেমিলি আর ফ্রেন্ডসৰ মাজত শেয়ার কৰিব তো চাওক মোৰ আমৰ মুৰব্বা ৰেডি একদম ইনষ্টেণ্ট আপোনালোকে ঘৰত বনাই কেনে চাব আৰু মোক কমেণ্টত জনাব নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই টেক কেয়াৰ